চাকিবিলাক নুমাই নুমাবৰ সময়ত ঢিমিক ডামা কৰে নহয়, এবাৰ কংগ্ৰেছৰ চাকি বন্তি চিৰদিনৰ কাৰণে নুমাব, আৰু সেইকাৰণে অকল এজনেই নহয় আৰু বহুতেই ক'ব। একে ৰচিদ আলমে যিটো আখ্যা দিলে আমাক গাহৰি বুলি কৈছে, আপোনাক গাহৰি কথা নুসুধিব এনেকৈ কৈছে মিডিয়াৰ সন্মুখত কংগ্ৰেছ বিধায়ক। সিহঁতেতো বলিয়াৰি কৰিছে, আপুনি আজমল চাহাবে দেখিছে কেনেকুৱা অদ্ভুত আচৰণ কৰিছে, এইবিলাক হৈছে হতাশা আৰু নিৰাশাৰ প্ৰতিফলন, তেওঁলোকৰ ঠগ বাজি প্ৰবঞ্চনা প্ৰতাৰণাৰ কথা অসমৰ জনসাধাৰণে বুজি পাইছে, আৰু চিৰকালৰ কাৰণেই এবাৰ অসমৰ মাটিৰ পৰা কংগ্ৰেছক উৎখাত কৰিব অসমৰ জনসাধাৰণে। আৰু ৰচিদ আলমৰ নিচিনা মানুহৰ কোনো ঠাই নাই, এইবিলাকতো আনকালচাৰ্ড, তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয়। আপোনাক গাহৰি আখ্যা দিছে, গালি পাৰিছে, আৰু কা আন্দোলনৰ সময়ত আপুনি যেতিয়া যেতিয়া চাকিবিলাক নুমাই নুমাবৰ সময়ত ঢিমিক ডামা কৰে নহয়, এবাৰ কংগ্ৰেছৰ চাকি বন্তি চিৰদিনৰ কাৰণে নুমাব, আৰু সেইকাৰণে অকল এজনেই নহয় আৰু বহুতেই ক'ব। একে ৰচিদ আলমে যিটো আখ্যা দিলে আমাক গাহৰি বুলি কৈছে, আপোনাক গাহৰি কথা নুসুধিব এনেকৈ কৈছে মিডিয়াৰ সন্মুখত কংগ্ৰেছ বিধায়ক। সিহঁতেতো বলিয়াৰি কৰিছে, আপুনি আজমল চাহাবে দেখিছে কেনেকুৱা অদ্ভুত আচৰণ কৰিছে, এইবিলাক হৈছে হতাশা আৰু নিৰাশাৰ প্ৰতিফলন, তেওঁলোকৰ ঠগ বাজি প্ৰবঞ্চনা প্ৰতাৰণাৰ কথা অসমৰ জনসাধাৰণে বুজি পাইছে, আৰু চিৰকালৰ কাৰণেই এবাৰ অসমৰ মাটিৰ পৰা কংগ্ৰেছক উৎখাত কৰিব অসমৰ জনসাধাৰণে। আৰু ৰচিদ আলমৰ নিচিনা মানুহৰ কোনো ঠাই নাই, এইবিলাকতো আনকালচাৰ্ড, তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয়। আপোনাক গাহৰি আখ্যা দিছে, গালি পাৰিছে, আৰু কা আন্দোলনৰ সময়ত আপুনি যেতিয়া যেতিয়া চাকিবিলাক নুমাই নুমাবৰ সময়ত ঢিমিক ডামা কৰে নহয়, এবাৰ কংগ্ৰেছৰ চাকি বন্তি চিৰদিনৰ কাৰণে নুমাব, আৰু সেইকাৰণে অকল এজনেই নহয় আৰু বহুতেই ক'ব। একে ৰচিদ আলমে যিটো আখ্যা দিলে আমাক গাহৰি বুলি কৈছে, আপোনাক গাহৰি কথা নুসুধিব এনেকৈ কৈছে মিডিয়াৰ সন্মুখত কংগ্ৰেছ বিধায়ক। সিহঁতেতো বলিয়াৰি কৰিছে, আপুনি আজমল চাহাবে দেখিছে কেনেকুৱা অদ্ভুত আচৰণ কৰিছে, এইবিলাক হৈছে হতাশা আৰু নিৰাশাৰ প্ৰতিফলন, তেওঁলোকৰ ঠগ বাজি প্ৰবঞ্চনা প্ৰতাৰণাৰ কথা অসমৰ জনসাধাৰণে বুজি পাইছে, আৰু চিৰকালৰ কাৰণেই এবাৰ অসমৰ মাটিৰ পৰা কংগ্ৰেছক উৎখাত কৰিব অসমৰ জনসাধাৰণে। আৰু ৰচিদ আলমৰ নিচিনা মানুহৰ কোনো ঠাই নাই, এইবিলাকতো আনকালচাৰ্ড, তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয়।